কি কৰিছা? অলপ মেছেজ খেলি আছো। কাৰ লগত চাওঁ দেখাবি না? নাই ভাই, এইবিলাক পাৰ্চনেল বস্তু দেখাব নোৱাৰি। কেইজনী আছে? নাই তেনেকা নহয়, ফ্ৰেণ্ডৰ লগত। আচ্ছা মই এটা তোক ট্ৰিক দিম আজি হা, মেছেজ খেলাৰ স্পেচিয়েল চাহ খুৱাবি। যদি ট্ৰিকটো ভাল লাগে নিশ্চয় কম। আচ্ছা দি মোবাইলটো দি মোক ইফালে মোৰ ফোন। এইটো মই মেছেজত আহিলোঁ, এইটো তুমি টাইপ কৰা ধৰা HELL হেল্ল' কি কৰি আছা, তুমি এনেকৈ নৰ্মেলি এনেকৈ টাইপ কৰা হয়নে? এইটোকে যদি মই তোমাক স্পীড কৰাৰ ট্ৰিকটো শিকোৱাওঁ তেতিয়াহ'লে তুমি ছেটিঙত যাব লাগিব। ছেটিঙত গৈ এনেকৈ আহিব, ইয়াত চাৰ্চ যিটো বাৰ আছে চাৰ্চ বাৰ কিছুমানৰ এনেকৈ থাকে, আৰু এইটো যদি নলাই এনেকৈ তলফালে টানি দিবা তেতিয়াহ'লে ওপৰত চাৰ্চ বাৰটো ওলাই যাব। তাত লিখিবা KEYBO এনেকৈ কীবৰ্ড বুলি লিখিবা, আধা লিখাতে এনেকৈ দেখাই দিব। তুমি ইয়াত ক্লিক কৰিবা, তাৰপিছত তুমি আহিলা এভেইলেবল কীবৰ্ড যিটো আছে ইয়াত ক্লিক কৰিলা, ইয়াত গ্লাইড টাইপিং বুলি আছে, ইয়াত ক্লিক কৰিলা, ইনেবল গ্লাইড টাইপিং এইটো অন ৰাখিলা। এতিয়া মেজিকটো চাবা, HELLO হেল্ল' হাউ আৰ ইউ, মেজিক না?